কিমান নিষ্ঠুৰ হলে কৰিব পাৰে এনে কাম সভ্য সমাজক লজ্জানত কৰা এক ঘটনা অচিনাকি কিশোৰক নৱজাতকক চমচাই পলায়ন দুৰ্বৃত্তৰ যোৰহাট দক্ষিণ প্ৰান্তৰ বাকচুং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ সমীপৰ পথৰ কাষত নৱজাতকক এৰি পলায়ন দুৰ্বৃত্তৰূপী পুৰুষ মহিলাৰ ঘটনাৰ বিৱৰণী অনুসৰি যোৰহাটৰ দক্ষিণ প্ৰান্তৰ লিচুবাৰী বাকচুং শইকীয়া পথৰ সন্মুখত এখন নম্বৰ প্লেটহীন স্কুটিত অহা দুৰ্বৃত্তৰূপী পুৰুষ মহিলাই পথৰ কাষেৰে গৈ থকা তৃষাংকু শইকীয়া নামৰ কিশোৰজনৰ হাতত এটি নৱজাতকক দি ঘটনাস্থলীৰ পৰা পলায়ন কৰে কিশোৰজনক দিয়া উক্ত নৱজাতকটো দুইৰ পৰা তিনি ঘণ্টাৰ পূৰ্বে জন্ম হোৱা বুলি জানিবলৈ দিয়ে স্বাস্থ্যকৰ্মীয়ে আনহাতে পথেৰে গৈ থকা কিশোৰক নৱজাতক দি পলায়ন কৰা দুৰ্বৃত্তৰূপী পুৰুষ আৰু মহিলাই নিজৰ অবৈধ সম্পৰ্ক ঢাকিবলৈ এনে ঘটনা সংঘটিত কৰাৰ অৱকাশ আছে বুলিও একাংশই মত প্ৰকাশ কৰে ইতিমধ্যে নৱজাতকটিক বাকচুং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসা প্ৰদান কৰা হয় আৰু বৰ্তমান সুস্থ অৱস্থাত আছে নৱজাতকটি এই ঘটনাৰ পাছতেই সৰ্বত্ৰে সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ কেনে হৃদয়হীন মানুহ হলে নিজৰ সন্তানক এইদৰে ৰাজপথত এৰি যাব পাৰে তাক লৈও সৃষ্টি হৈছে বহু প্ৰশ্নৰ ইতিমধ্যে কণমানি নৱজাতকটিক চমজি লৈছে চাইল্ড কেয়াৰে কিন্তু এতিয়া প্ৰশ্ন হয় নিজৰ সন্তানক এইদৰে ৰাজপথত অচিনাকি কিশোৰৰ হাতত গতাই দিয়া এইসকল লোকৰ মানসিকতা কি অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক